যে অসম ইতিহাসত পোন প্ৰথমবাৰৰ বাবে গুৱাহাটীত মোগলৰ যি শাসন আছিলে সেই শাসনক উফৰাবলৈ কাজলিতে প্ৰথম আহি পেলাই সেনা চাউনি গঠন কৰিছিলে। তাতেই তেওঁৰ গোটেই সম্পূৰ্ণ সৈন্য সামন্তৰ পৰা আৰু গোলাবাৰুদৰ পৰা নিজৰ অস্ত্ৰ শস্ত্ৰ ভাণ্ডাৰ তাত ৰাখিছিলে। এতিয়া প্ৰথম কথা হৈছে কি, সেই কাজলি চকীক অসমৰ পৰ্যটন বিভাগে, অসমৰ অসম চৰকাৰে বা যিকোনো বিভাগে তাক কেনেধৰণে তেখেতলোকে ব্যৱহাৰ কৰিছে তাতো বৰ ডাঙৰ কথা। আমি লাচিত সেনা এইকাৰণে মানে আমি বাধ্য হৈছোঁ যে আজি অকল লাচিত দিৱস পাতিলেইতো নহ'ব। আমি লাচিত দিৱস পাতি পেলাই আমি সম্পূৰ্ণ ভোজ ভাত খালেই নহ'ব। আমি লাচিত বৰফুকনে ক'ৰ পৰা ষ্টাৰ্ট কৰি শেষ কৰিছিলে, আজি তেখেতৰ যুদ্ধৰ পটভূমি প্ৰথম হ'ল কাজলি চকী। কাজলি চকী ৰাইজে আজিও তেওঁলোকে সোঁৱৰাই, তেখেতলোকৰ ৰাইজে আজিও কয় আমি কাজলি চকীৰ সেই লাচিতৰ দেশত লাচিতৰ সেই যুঁজৰ সময়তে অহা আমি ব্যক্তি, আমি আজিও কিন্তু অসুৰক্ষিত বুলি ভাবোঁ, কিয়নো তেখেতলোকৰ কিছুমান কৰুণ গাথা আছে তাত। আৰু এয়া আমি আপোনালোকক এই বিৰল মুহূৰ্তৰ কিছু দৃশ্য দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ। এয়া কাজলি চকীৰ পৰা তেওঁলোকে যাত্ৰা আৰম্ভ কৰিছে আৰু তেওঁলোকে মাছখোৱাস্থিত যি লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি আছে সেই প্ৰতিমূৰ্তিলৈ তেওঁলোকে এই তিনিখন নৌকাৰে যাত্ৰা অব্যাহত ৰাখিব। আজি বীৰ লাচিতৰ 402 বছৰীয়া জন্ম জয়ন্তী, এক অপৰাজয় বীৰত্ব বুলি ক'ব লাগিব, সাহসৰ সংগ্ৰামৰ প্ৰতীক লাচিত বৰফুকন আৰু জাতিৰ বীৰ লাচিত বৰফুকনৰ জন্ম জয়ন্তী অনুষ্ঠানটিক এই ইতিহাসৰ পাত লুটিয়ালেই আখৰেৰে, সোণালী আখৰেৰে লিপিবদ্ধ হৈ আছে বীৰ লাচিত সেনাৰ এই কথা বুলি ক'ব লাগিব। আমি দেখুৱাই গৈছোঁ আপোনালোকক এটা বিৰল মুহূৰ্তৰ সাক্ষী হৈ ৰৈছে, কিছু সময় পিছতেই এই যাত্ৰা সমাপ্ত হ'ব। এই যাত্ৰাৰ আৰম্ভণিৰ পৰা সমাপ্তলৈ আমি আপোনালোকক পোনপটীয়া সমস্যাৰ যোগে দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ। আৰু বিখ্যাত কাজলি চকীৰ শৰাইঘাট পৰ্যন্ত ব্ৰহ্মপুত্ৰৰ বুকুৱেদি এই বিশাল নৌকা যাত্ৰা যিহেতু তেওঁলোকৰ চলি আছে, আমি দেখুৱাই গৈছোঁ আপোনালোকক নৌকা যাত্ৰাৰ পৰিৱেশ দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ। লাচিতৰ বৰফুকনৰ বীৰত্ব আৰু শৰাইঘাটৰ যুদ্ধৰ অসমীয়া সেনাৰ যি বিজয়ৰ স্মৃতিৰ প্ৰতি বছৰে 24 নৱেম্বৰৰ দিনটোত উদযাপন কৰা হয় লাচিত বৰফুকনৰ লাচিত দিৱস। এই দিনটোৰ বাবে অধীৰ আগ্ৰহেৰে ৰৈ থাকে প্ৰতিজন অসমীয়া, প্ৰতিজন অসমবাসী ৰৈ থকা দেখা পোৱা যায়। লাচিত বৰফুকনৰ বিষয়ে যদি আমি আপোনালোকক অলপমান ক'বলৈ যাওঁ, আজি এই দিনটোত ঐতিহাসিক প্ৰসিদ্ধ হৈ থকা দিনটোক প্ৰতিজন অসমবাসীয়ে প্ৰতিজন লাচিত সেনাবাসীয়ে স্মৰণ কৰে। তেখেতৰ অসমীয়া সেনাৰ দ্বাৰা বিশাল মোগলৰ সৈন্য বাহিনীৰ পৰাজিত কৰি অসমৰ পৰা কেনেকৈ আঁতৰাই পঠাইছিল সেই দৃশ্যও সকলোৱে নজনা নহয়, সকলোৱে জানে। শৰাইঘাটৰ যুদ্ধত লাচিতে দেখুওৱা বিক্ৰমৰ ফলস্বৰূপে অসমীয়া বুৰঞ্জীৰ তেওঁৰ নাম জিলিকি আছে, সদায় জিলিকি থাকিব। আজি নৌকা যাত্ৰা কৰাৰে নহয়, বিভিন্ন পদক্ষেপ মহানগৰীৰ লগতে অসমৰ বিভিন্ন ঠাইসমূহত বিভিন্ন কাৰ্যসূচীসমূহ পালন কৰা দেখিবলৈ পোৱা গৈছে। এই নৌকা যাত্ৰাৰ বিৰল মুহূৰ্ত আমি আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ। ফুলেৰে জীৱিত কৰি তেওঁলোকে লাচিতৰ যি সৈন্য সামন্তৰ লৈ কেনেকৈ যাত্ৰা আৰম্ভ কৰিছিল, কেনেকৈ মোগলক তেওঁলোকে সেই যাত্ৰা আৰম্ভ কৰিছিল সেই দৃশ্য আমি আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ যোগে দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ। হেং দাং লৈ আহিছে, মই অলপ প্ৰৱণক অনুৰোধ জনাইছোঁ আপোনালোকে দেখুৱাবলৈ, দৃশ্যটো দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। হাতত হেং দাং লৈ লাচিত সেনা অহা দেখিবলৈ পোৱা গৈছে। এনেকৈ লাচিত বৰফুকন আহিছিলে শৰাইঘাটলৈ, আহি তেওঁ যুদ্ধ কৰিছিলে কেনেকৈ সেই দৃশ্য আজি প্ৰতিস্ফলন হোৱা দেখা পোৱা গৈছে। আৰু প্ৰবাদ আছে বুলি ক'ব লাগিব, মোগলৰ বিৰুদ্ধে যি যুদ্ধ কৰিছিল সেই যুদ্ধৰ প্ৰস্তুতি হোৱাৰ সময়ত তেওঁ মোগলক ভেটা দিবৰ বাবে একেৰাতিৰ ভিতৰতে যি গড় বান্ধিবলৈ সৈন্যসকলক আদেশ দিছিল আৰু সেই আদেশ দিছিল বুলি ক'ব লাগিব। আৰু সেই কামটোত তত্ত্বাৱধানৰ দায়িত্ব মোমায়েকৰ হাতত অৰ্পণ কৰিছিল বুলি এটা বিশ্বাস কৰা হয়। আৰু সেই শেষৰ ৰাতি চাবলৈ যিহেতু কামবোৰ আগবঢ়াই আনিছিল আৰু তেতিয়াই মোমায়েকৰ যি কামসমূহ চাইছিল যে সৈন্য সামন্তৰে কামসমূহ কৰা নাছিল আৰু তেতিয়াই মোমায়েকৰ কামসমূহ চাবলৈ আহিছিল আৰু মোমায়েকৰ তাৰ উত্তৰ বিচৰাত সৈন্যসকলক ভাগৰুৱা হৈ পৰিছে বুলি অজুহাত এটা দেখুৱাইছিল। নিজৰ কৰ্তব্যৰ পিছপৰা দেখি লাচিতে খঙতেই একেৰাতি থিতাতে হেং ডাঙৰে দেশতকৈ মোবাই নহয় বুলি মোমায়েকৰ শিৰচ্ছেদ কৰিলে। তাৰ তাৰ পিছতেই এনেকৈ যুদ্ধক্ষেত্ৰলৈ গৈছিল বুলি ক'ব লাগিব। আৰু সেই যুদ্ধক্ষেত্ৰৰ প্ৰতিটো প্ৰস্তুতি কাজলি চকীৰ পৰা আৰম্ভ হৈছিল আৰু এই কাজলি চকীৰ পৰাই আজি যাত্ৰা আৰম্ভ কৰিছে আৰু শৰাইঘাটলৈ যাত্ৰা আৰম্ভ কৰিব। কাৰণ এই তিনিখনকৈ নৌকা যাত্ৰা আছে আৰু তিনিখন নৌকা যাত্ৰাতেই আজি লাচিত দিৱসৰ উপলক্ষে বিভিন্ন ধৰণৰ পদক্ষেপ তেওঁলোকে হাতত লোৱা দেখা পোৱা গৈছে। আমি অলপমান ব্ৰহ্মপুত্ৰৰ বুকুত এই অতীজৰ যি স্মৃতি প্ৰসিদ্ধ, আজি এই স্মৃতি আমি আপোনালোকক অলপমান দেখুৱাই যাবলৈ চেষ্টা কৰিলোঁ ND24 দৰ্শকসকলক। Thank you.
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।